নমস্কাৰ আ এম গুড মৰ্ণিং ৱেলকাম টু মাই চেনেল ৰাজাছ ব্লক ফৰ্টি চেভেন আৰু আজি আচলতে আৰম্ভ কৰিছোঁ আমাৰ এ চি ই আৰ ডি অফিচৰ পৰা লখিমপুৰ আৰু আচলতে তেইছটা নম্বৰ এখন নাই মই ফাৰ্ষ্ট টাইম আহিছোঁ আৰু আজি কাইজি হ'ল দীঘলীয়া হ'ব বিকজ আজি অলপ ফিল্ডত যাম মানে ফিল্ডত ঘূৰি বিকজ টুৱেণ্টি ছেভেন নৱেম্বৰত আমাৰ এটা কেম্পেইন এটা আছে ডেট মিনচ চাইল্ড মেৰেজৰ কেম্পেইন এটা আছে ভেনো বিচাৰিব লাগিব লগতে আপোনাৰ দুই তিনিখন আপোনাৰ স্কুলত সোমাব লাগিব আৰু ষ্টুডেণ্টৰ লগত আজি মানে ইণ্টাৰেক্ট কৰিব লাগিব আৰু কেইটামান ট্ৰেইনিং কৰিব লাগি আছে আৰু স্কুটি চাগে তিনিখন মানে এৰেঞ্জ কৰিছে আমাৰ লখিমপুৰৰ ষ্টাফ মেম্বাৰে ডেট মিনিট যাব লাগিব কিন্তু ক'ত যাব লাগিব এতিয়ালৈকে আচলতে মই গম নাপাওঁ মানে জাষ্ট মই আজি আহিছোঁ আৰু মানে মানে আহি আছে ফ্ৰেণ্ডিং বনাই পোৱা যায় যাব লাগিব আজি আৰম্ভ কৰোঁ আহি পালো আচলতে জানেনে চাই নাই ভিডিঅ'টো আৰু ইফালে কি হ'ল মঞ্জুৰ বোলে ভিডিঅ' বহুত বোলে ভিডিঅ' বোলে ইডিট কৰি দিয়া নাই বোলে সেইটো আৰু ইফালে আমাৰ এইফালে আমাৰ ৰুজু কিবা আহিছে চ' খাবলৈ কিবা এটা আনিছে মে' বি আৰু মানে একদম পূৰা ৰেডি হৈ গৈছে আৰু হে নাই ফিল্ডত যাব লাগে আৰু ইফালে স্কুটি আনিছে ইয়াৰ চ' ফাইনেলি আমি আজি কাৰ্যসূচীৰ কাৰণে আৰম্ভণি কৰিলোঁ আৰু ফাৰ্ষ্ট অফ অল আম আমাক পৰবিহঁতৰ তাতে ভাত খাই দিলোঁ গাহৰি দি আৰু এই আমাৰ পচন্দ কিবা ক'ব ক'ব চ' মোৰ স্কুটি দিছো মে বিছ ফাইনেলি এখন স্কুললৈ আহিছোঁ গাঁওখনৰ বাৰু নাম নাজানো বাৰু কিন্তু পঢ়িও ভাল লাগিছে ইমান ধুনীয়া এটা ৰাস্তা আচলতে স্কুটি চলাই আহিছিলোঁ মই সেইকাৰণে এটতকৈ ৰোৱা নহ'ল কিন্তু আচলতে স্কুলখন ভাল লাগিছে বাৰু মানে আমাৰ ষ্টাফ মেম্বাৰ এজনীৰ আদাৰ স্কুলৰ মানে হেডমাষ্টাৰ মেবি ক'ত আছে মিটিং কিহৰ মিটিং আছে এই আমাৰ কৰবি দেউতাহঁতৰ স্কুল আচলতে মোৰ ৱাইকাত আছে নাই আকৌ ৰঙাজান আচলতে আৰু এতিয়া আমি গৈ আছোঁ আচলতে এখন পঞ্চায়ত পঞ্চায়তখনৰ নাম নাজানো আৰু লোকেশ্যনো গম নাপাওঁ এই দাদা দুদাকক সুধি সুধি গৈ আছোঁ আৰু এইফালে গৈ আছে স্কুটিত আৰু বিঘাই এটা কেমেৰা আছে আমাৰ মন্দিৰ লাগিব আৰু আপোনালোকে মই ধুনীয়াকৈ আপোনাৰ প্লেচটো দেখাই দিছোঁ ইমান ধুনীয়া এটা প্লেচ হয় ন গাঁওখনৰ নাম নাজানো ৰঙা ৰঙা আৰু এইফালে চাওক এইফালে পথাৰ ধান পকিছে পাহাৰ ও মাই ক লোকে লোকেশ্যনে ডেট ইজ কোৱাৰ বিউটি অফ আছাম

আগলৈ অশ্লীল ইংগিত দিব নোৱাৰিব নহয় জানো আৰু অশ্লীল ভিডিঅ' বনোৱাত শিশুসকলক শাস্তিৰ আছে আৰু যদি এনেকুৱা ধৰণৰ কিবা ঘটনা আপোনালোকৰ এই জৈৱিক কৈলামাৰী অঞ্চলত আপোনালোকে দেখা পায় লগে লগে আমাৰ কাৰ্যালয়ৰ লগত যোগাযোগ কৰক আৰু আপোনালোকক যিটো মই নাম্বাৰ দিলো ওৱান জিৰ' নাইন এইট এইটো সম্পূৰ্ণ ফ্ৰী নাম্বাৰ বিনামূলীয়া এইটো আপোনালোকে ফোন মাৰিলেই হ'ব

আপোনালোকৰ ধুনীয়া এটা চেনেৰে দেখাম দেখিছে মোৰ পিছফালে এইযোৰ নহয় এই পাহাৰৰ কথা কৈছোঁ টুৱেণ্টি চেভেন যিটো আপোনাৰ আমাৰ চাইল্ড মেৰেজৰ আপোনাৰ কেম্পেইন আছে ন চ' তাৰ কাৰণে একদম পুৰা ৰেডি হৈ গৈছোঁ আৰু মানে আমি আচলতে আমি গাঁওখনৰ যিমান ৰিচৰ্চ পাৰ্চন আছে আশা কৰিম অংগনবাদী ৱৰ্কাৰ হওক বা আপোনাৰ পঞ্চায়ত ছেক্ৰেটেৰী হওক প্ৰতি সংঘৰ্ত আপোনাৰ দি পেলাই ঘৰলৈ আহি পেলাই আপোনাক লেটাৰখন দিয়া হৈছে মানে আমি ইনভাইট কৰিছোঁ চ' মে বি আচাৰ ঘৰ হয় আচলতে বাৰু ছেক্ৰেটেৰী চাগে মে বি পঞ্চায়ত পঞ্চায়তলৈ লগ পালোঁ আৰু গাঁওখনৰ ফাৰ্ষ্ট টাইম আহিছিল এতিয়া হৈছে আপোনাৰ ঘৰখনৰ মালিক হৈছে তাই আচলতে আমাৰ কুৰবী ষ্টাফ মেম্বাৰ তোমাৰ নামটো কোৱা সোমাব নিদিয়া মানে চ' এইটোৱে আৰু কিন্তু স্কুটি চলাই আপোনাৰ ধৰণৰ লাগি গ'ল আপোনাৰ গাঁৱে গাঁৱে গৈ পেলাই চ' হ'ব কৰোঁ আৰু বহুত কাম আছে বাৰু কাম আছে মানে আৰু বহুত কাম আছে ডি চি অফিচত সোমাব লাগিব আৰু এতিয়া আগৰ অবিহনে ঘৰতে পানী চানী খাই মেলি ইয়াতে কাৰ্যসূচী সমাপ্ত কৰোঁ মে বি লগ পাম চি ইউ নেক্স বি দিওঁ